মই কলিয়া বৰবাসীৰ ওচৰত চিৰকৃতজ্ঞ আৰু চিৰণী এইকাৰণেই যে এবাৰ সাংসদ আৰু একেৰাহে চতুৰ্থবাৰৰ বাবে বিধায়ক হিচাপে পুনৰ সেৱা কৰিবলৈ যি মোক অনুমতি দিলে তাৰ বাবে মই সকলোৰে ওচৰত চিৰঋণী আৰু চিৰকৃতজ্ঞ। ই এক কলিয়াবৰত প্ৰথমবাৰৰ বাবে অভিলেখ স্থাপন হ'ল আৰু আহিব লগা দিনত মই প্ৰত্যেক কলিয়াবৰবাসীৰ প্ৰত্যেকজনৰ ওচৰত এটা পৰিয়ালৰ দৰে মই সদায় থাকিম, এই মই মোৰ প্ৰতিশ্ৰুতি ৰাখিছোঁ। আৰু ভৱিষ্যতৰ দিনত আমি কলিয়াবৰৰ সৰ্বাংগীন উন্নয়ন আৰু বিশেষকৈ উঠি অহা নতুন প্ৰজন্মৰ সংস্থাপন, এইটোৱে আমাৰ অহা সময়ত মূল লক্ষ্য হিচাপে লৈ আগবাঢ়িম। আমি যিহেতু এক মিত্ৰজোঁটত আছোঁ আৰু বিজেপি হৈছে ইয়াৰ বিগ ব্ৰাদাৰ, বিজেপিয়ে যাক নেতৃত্ব নিৰ্বাচন কৰিব সেয়ে পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে মিত্ৰজোঁটে সংখ্যাগরিষ্ঠতা লাভ করব এটা নিশ্চিত হয়েছে। গতিকে রাইজে যে সংখ্যাগরিষ্ঠতা মিত্রজোঁটক দিছে তার কারণে আমি মিত্রজোঁটৰ অংশীদার হিসাবে আমি অসমবাসী রাইজৰ ওচৰত